Hey guys, assalamu alaikum. Ki khobor apnalok? Hami sobna hokkole bhale ase aru husto ase. Ete notun video la apnalok hokkolke swagatam janaisu. Aji hoy 8 February. To 8 February dina Mr. eta horu hopon apnalok jeto koisilo agote blogot dangor surprise la ase. To amar nisna middle class family eta dangor surprise, sorry. Dangor eta hopon hoy. So bolokson hopon do dekha goi. So, as you see, videos I help by like, share, and subscribe. For example, na pahori baat, alag comment kujhe na mat kinnu ka paise. To bolo, blog to aarambh karo. Guys, itiya bosu to unboxing ho gaye so, bohte sakke thumbnail dekhi gom paise ki hoy. So, mur hata rase iPhone 14 Plus. To Mr. kini se, Mr. ekdom costor paisa re. Aaje to mukhe to mai ki force na, kino Mr. ekdom costor income kina hoy. Aur backside Mr. rokhi ase, manto aaje. So, I will tell you that I will tell you that So guys, already abar khuli lo, kintu aku abar packing kori apnalok kosol aihisu. Aro sak na iPhone cover tu sai bhal lage. So etia bolok patapot khulu. দেখালো আপোনালোকক iPhone 14 Plus আৰু একদম সেম কালৰ হৈছে কিন্তু অলপ কালৰ ডিফৰেন্স হয় 13 Pro তকে আৰু বহুত মানে ডাঙৰ হয় সো নাজানো ফার্স্ট টাইম মানে সারে কো মিছৰ কৈ আছে যে 13 Pro Max সমান না 13 Pro Max সমান আৰু এটো হয় সব 14 Pro Max সমান সরি 14 Pro Max সমান সো কেনে কালিছে জানাব মিছৰ মানে ইমোশনাল হৈছে যে তুমি নিজৰ কষ্টৰ ইনকামৰ টকাৰে I'm going to go to the next one. আমার কাছে ডাঙর দিন মিডল ক্লাস ফ্যামিলি কারণে বেলা কারণে ডাঙর দিন নয় বিকজ আইফোন কিনো আর সেটা বহুত মানে বহুত ফুর্তি লাগিছে নিজৰ ইনকাম এটা বস্তু লওয়া তো বহুত ডাঙর কথা তো এইফেনে এই কারণে চিকেন মানে এই কারণে নহয় চিকেন খদাই খাও মানে আজি আলো স্পেশাল আর সো গাইস ভাবিছো আজ এটা রেসিপি শেয়ার করো এইফেনে দেখিছে হুকান জলিকা নিমক আর অলপ ভাজি লওয়া পিয়াজ আর ধনিয়া লৈছো তো মই আপোনাক যেটো কইলো হুকান জলিকা ভর্তা এটা বহুত টেস্ট হয় আমার ঘরটো খাও আর ইয়াটো হেবিলে একদম পোড়া বনাই বিলে খাও তো এয়া সব হুকান জলিকা এনেকে মই ভাজি লৈছো পিয়াজ কিন্তু লোকে ভাজি লৈছো এটা একটু পুরা মুহারি পেলে একদম মানে পুরা ম্যাশ মানে কয় ন পুরা গুড়া গুড়া করে দিব হুকান জলিকাটো অল্প হাত জলে কিন্তু কষ্ট হলেও খাবলে বিরাট টেস্টি হয় আপনাকে রেসিপিটা ট্রাই করব চাটনিটো হুকান জলিকা আর এয়া সব ধনিয়া একদম পুরা কুটি কুটি লৈছো একদম মিহি মিহি কাটি কাটি লৈছো আর পিঁয়াজ পুরা মিহি মিহি কাটি ভাজি লৈছো আর এয়া সব পুরা দেখিছে নে পুরা একদম গুড়া হয়ে গেল হুকান জলকাখিনি আর হুকান জলকা গরমে গরমে সদাই ভাঙিব তেতিয়া মানে পুরা মসমসিয়া হয়ে থাকলে ভাঙিলে পুরা গুড়া হয়ে যায় নহলে হুকা যদি হুকাই যায় তাহলে বহুত প্রবলেম হয় আর এসব ভালকে এতিয়া পুরা ভাঙি লৈছে সো ইয়ার পিছত এতিয়া ধনিয়া আর পিঁয়াজ দি পেলাই পুরা মিক্স করে দেব গোটেখিনি সো এয়া সব ধনিয়াখিনি প্রথম মিক্স করে লৈছে আর ইয়াতে নিমখ অল্প দিছে নহলে বহুত চুকা হয়ে যায় নিমখটো আর বনোয়া আপনাদের চাব নিমখটো টেস্ট করে এটা পিঁয়াজখিনি ইয়াত দিয়ে দিছে আর এই খাবলে ইমান ভাল হয় ন রেসিপিটো সো এয়া আমার চাটনি রেডি হয়ে গলি শুকান জলকা আর ধনিয়ার চাটনি টেস্ট করব আর জানাব কেনকা লাগিছে আর এইফেনে মোৰ ডিনারের পর রেডি হয়ে গলি পুরা চিকেনের ভুনা আর তো খাই মিলি লগ পাম Hey guys, good morning. As you next day morning, our Mr. Gold. So today my Bishona khon safa kureso, pura pailoso. Our friend my Allah tu japilolo. Our itia ma pura gan khuni khuni, pura haro kam khuni koriyeso. So hey guys, assalamualaikum. Ki khobor apnalok? As you next day morning. So my room safai korilo pura, pura bed se ready, ghor safai pura. মই একদম আজৰি গ'লোঁ আৰু মিষ্টাৰ গ'ল তো এতিয়া মই এডিটিং কৰি আছোঁ আৰু আজি ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ মানে নেক্সট ডে ব্লগটো আৰু মিষ্টাৰটো পূৰা খুলছে আইফোন লৈ আজি বা কালি গোটেই ৰাতি
মানে টিপি আছে টিপি আছে একদম বেছি টিপি পালে বাৰু তো যেটো এটা সপোন পূৰা হ'লে এনেকুৱা হয়ে বাৰু আৰু আপোনালোকৰ লগত আৰু এটা গুড নিউজ শ্বেয়াৰ কৰিব আছে এইটোৰ ভিডিঅ' নহয় নেক্সট ভিডিঅ'ত মোৰ মানে চকুৰ পানী ওলাওঁ ওলাওঁ অৱস্থা যেতিয়া মই বস্তুটো পাইছিলোঁ পূৰা মোৰ চকুৰ পানী একদম ওলাই গৈছিলে নেক্সট ভিডিঅ'ত গম পাব আৰু তো আজি লগটো এনেকৈ আৰম্ভ কৰোঁ কিমানখিনি আহ পাৰোঁ নাজানো ক'বলক চ' গাইজ এয়া ঘৰতে বনাইছিলে পনীৰ মানে ভাবিয়ে বনাইছিলে ঘৰতে তো আজি পনীৰৰ এটা চিম্পল ৰেচিপি শিকোঁ যিহেতু মোৰ ওচৰত ক্ৰীমো নাই বাটাৰো নাই সেইবাবে চ' আজি মটৰ পনীৰ বনাম তো মটৰ আৰু আলু দি বনাম নৰ্মেল একদম তো এইফালে মই দেখিছোঁ লৈ লৈছোঁ পনীৰখিনি মটৰ আলু আৰু পিঁয়াজ কাটি আৰু এইখিনি এটা মই ফ্ৰাই কৰি ল'ম ভালকৈ অলপ তো এইফালে তেল পাতি লৈছোঁ কেৰাহী এটাত আৰু এইখিনিৰ পৰা অলপ ডিপ ফ্ৰাই নিচিনাই কৰি ল'ম তেতিয়া খাই বেছি ভাল লাগে যিহেতু বাটাৰ পনীৰত পনীৰটো ফ্ৰাই কৰিব নালাগে তো ইয়াতে অলপ ফ্ৰাই কৰিব লাগিব আৰু এয়া চাওক ভুলটোতো মোৰ পৰা হ'বই পনীৰৰ ডাঙৰ টুকুৰা এটা নাকাটি দি দিলোঁ তো এইখিনি মই ফ্ৰাই কৰি লওঁ তাৰপিছত দেখাম ৰেচিপিটোলৈ আগবাঢ়িম চ' গাইজ দেখিছে পনীৰখিনি মই ভাজি ল'লোঁ আৰু এতিয়া মই এয়া চাওক আলুখিনিও অলপ ভাজি ল'ম যিহেতু আলু অলপ ভজা খালে ভাল লাগে তো পনীৰখিনি বেছিও নাভাজিব যাতে পনীৰ একদম সৰু সৰু হৈ নাযায় আৰু টুকুৰাটো পনীৰ যিমান সৰু কৰিব ভাজিলে আৰু বেছি সৰু হৈ যায় তো আলুখিনিও মই অলপ ফ্ৰাই কৰি ল'ম আৰু এইফালে আলু ফ্ৰাই কৰাৰ পিছত এতিয়া মই ইয়াতে কাটি লোৱা পিঁয়াজখিনি দি দিম আৰু ভালদৰে অলপ ৰঙচুৱা হ'বৰ কাৰণে থৈ দিম আৰু ৰেচিপিটো একদমেই ইজি হয় চবেই বনাব পাৰে মই বনাইছিলোঁ কাৰণে শ্বেয়াৰ কৰি দিলোঁ আৰু পিঁয়াজখিনি মেক্সিমাম 3 মিনিটমান ভালদৰে লৰালে ৰঙচুৱা হৈ যাব আৰু এইফালে চাওক অলপ নিমখ দি দিছোঁ তেতিয়া জ্বলি হয় পিঁয়াজখিনি আৰু ৰঙচুৱাৰ পিছত ইয়াতে দিছোঁ আধা চামুচ হালধি আধা চামুচ জিৰা গুড়ি আৰু আধা চামুচ ৰঙা জলকীয়া গুড়ি তো ভালদৰে এই 3টা মছলা দি পেলাই লৰাই লৈছোঁ এই 3টা মছলাই ব্যৱহাৰ কৰিম আৰু চাওক অলপ হ'লেও হেৰি হৈ গৈছে ডাঠ হৈ গৈছে তাৰপিছত মই আলুখিনি দি দিম আৰু লগতে এবাৰ লৰাই পেলাই মটৰখিনিও একেলগে দি দিম আৰু তাৰপিছত মই ভালদৰে লৰাই ল'ম 5 মিনিটমান তাৰপিছত পানী দিম আৰু এইফালে চাওক আধা গিলাচমান পানীয়ে নিছোঁ আৰু ইয়াতে দি দিছোঁ যাতে আলুখিনি পৰা সিজি যায় ন আলু আৰু মটৰখিনি তো সেইবাবে পানী দিছোঁ আৰু এইফালে বনাই আছোঁ স্পেচিয়েল বৰা স্পেচিয়েল নহয় আৰু বৰা বনাই আছোঁ খাই বহুত ভাল লাগে আগতে ৰেচিপি শ্বেয়াৰ কৰা আছে বাৰু সেইকাৰণে আজি শ্বেয়াৰ নকৰোঁ আৰু এইফালে চাওক আমাৰ পনীৰ পূৰা উতলি আছে আৰু আলুখিনি মই ভাঙি দিম যিহেতু জোলটো পাতলা হৈ গৈছে তো মানে পানী দিলে পাতলা হৈ যায় ন তো বেছি যদি আপোনালোকে জোল বিচাৰে এনেকৈও কৰিব পাৰে কিন্তু মই জোল নাৰাখোঁ অলপ জোল ৰাখিম সেইকাৰণে মই আলুখিনি পূৰা ভাঙি দিম পানী দিয়া 5 মিনিটৰ পিছত দেখিছে কেনেকৈ পূৰা উতলিছে তাৰপিছত ইয়াতে ওপৰত দি দিছোঁ ধনিয়া আৰু ধনিয়া মই বহুত বেছি ভাল পাওঁ চ' চবৰ চব তৰকাৰীতে দিওঁ তো ইয়াতে পনীৰতটো মেইন হয় বহুত ভাল লাগে দি চাব এবাৰ আৰু এতিয়া মোৰ দেখিছে আলুখিনিৰ পৰা মই এনেকৈ ভাঙি দিছোঁ হেতাখনেৰে যিহেতু মোক জোলটো অলপ ডাঠ লাগে মই জোল বেছি নাৰাখোঁ সেইবাবে মই আলুখিনি ভাঙি দিছোঁ তেতিয়া জোলটো পূৰা ডাঠ হৈ যায় আৰু খাবলৈও বহুত সোৱাদ হয় তো এনেকৈ বনাব ভাল লাগে যদি আপোনালোকে জোল বিচাৰে তেতিয়া জোল ৰাখিব পাৰে কিন্তু মই এনেকৈ বনাওঁ এইটো ৰেচিপি বনালে তো খায়ো বহুত ভাল লাগে ট্ৰাই কৰিব পাৰে আৰু গোটেই আলুখিনি ভাঙি দিয়াৰ পিছত যেতিয়া জোলটো ডাঠ হৈছে মই পনীৰখিনি দি দিছোঁ আৰু পনীৰখিনি দিয়াৰ পিছত মই 2 মিনিটমান তৰকাৰীখিনিৰ লগত ৰাখি দিম তাৰপিছত গেছটো অফ কৰি দিম আমাৰ ইয়ামি পনীৰ পূৰা ৰেডি চ' গাইজ দেখিছে পনীৰ দিয়াৰ পিছত 2 মিনিটমান পূৰা উতলাই ল'লোঁ আৰু এয়া আমাৰ ইয়ামি ইয়ামি পনীৰ ৰেডি হৈ গ'লেই আৰু খাবলৈও বিৰাট ধুনীয়া আছিলে ৰেচিপিটো ট্ৰাই কৰিব এবাৰ আৰু ট্ৰাই কৰি মোক ইনষ্টাগ্ৰামত মেছেজ কৰি জনাব কেনেকুৱা পাইছে তো আজি 2টা ৰেচিপি শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত কেনেকুৱা পাইছে জনাব বহুত মানে মোৰ চবতকৈ ফেভৰেট ৰেচিপি হয় তো এইফালে আমাৰ লাঞ্চো আজি ৰেডি হৈ গ'ল চাওক পনীৰ তাৰপিছত এয়া বৰা আৰু এয়া আলু ভৰ্তা আৰু এয়া কালি বনোৱা চাটনি আৰু এই চাটনিটো ফ্ৰিজত আপোনালোকে 1 সপ্তাহ কাৰণে ৰাখিব পাৰে ভাল হৈ থাকে চ' এইফালে চ' আজি ব্লগটো ইয়াতে মই সামৰিছোঁ যদি চাই ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তলত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে চ' গাইজ মই ইয়াতে আজি বিদায় লৈ লৈছোঁহি তো নেক্সট ভিডিঅ'ত লগ পাইছোঁ বহুত জল্দি নেক্সট ভিডিঅ' বহুত স্পেচিয়েল হ'ব যিটো কৈছিলোঁ ন স্পেচিয়েল ছাৰপ্ৰাইজ এটা আছে তো ক'ম বাৰু গুড নিউজটো তো বাই বাই এণ্ড থেংক ইউ ফৰ ৱাচিং